নাবি গৌতে মোক মানুহে পাগল বুলিয়ে কৈছিল, সদায় গছকে ৰুই থাকে, সি গছ কাটিব নেকি, তেনেকুৱাবিলাক মানুহে কৈছে। মানে সৰুৰে পৰা গছ গছনি ৰুলেই নহ'ব, গছ গছনি ৰুই প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা, গছ গছনি ভাল পোৱা, চৰাই চিৰিকটি ভাল পোৱা, জীৱ জন্তু ভাল পোৱা, সৰু অৱস্থাৰ পৰা হাতে কামে কৰি শিকায়, যাৰ বাবে মোক পাণপুলি ৰুবলৈ পাণপুলি চবৰ হাতত নহয়, পাণপুলি ৰোৱা বিনিময়ত তেতিয়া গাঁৱৰ মানে কৈছে মোৰ বাঁ হাতত পাণপুলি নমৰে না। এতিয়া বাগজানত যিটো জুই হ'ল, হয়নে, নুমাবলৈ ক'ত বিদেশৰ পৰা আনিব লগা হৈছে, সেইটো কম দুৰ্ভাগ্য নে? ভাৰতীয় বিজ্ঞানী ইঞ্জিনিয়াৰবোৰ কলে ক'ত?